অসমৰ চাকৰি খবৰ প্ৰথমে পাবলৈ সাবস্ক্ৰাইব কৰক আমাৰ চেনেল asamguru.com আৰু প্ৰেছ কৰক বেল আইকন নমস্কাৰ फ्रेंड्स আপুনি চাই আছে asamguru.com আৰু এই ভিডিঅটোত মই জনাবলৈ আহিছো 8500 টাকাকৈ নতুনকৈ খালি হোৱা পদৰ বিষয়ে অতিগৈ হু খবৰ প্ৰায় 8500 টাকাকৈ এপ্ৰেন্টিছৰ পোষ্ট ওলাইছে তো ইয়াৰ কাৰণে অসমৰ সকলো লৰা ছোৱালী এপ্লাই কৰিব পাৰিব আৰু ইয়াৰ বাবে Posting homo অসমৰ বিভিন্ন জিলাত দিয়া হ'ব এইটো আপুনি অনলাইন যোগে এপ্লাই কৰিব লাগিব ইয়াৰ লাষ্ট ডেট টু দিয়া হৈছে 10 ডিসেম্বৰ কি কোৱালিফিকেশন লাগিব কেনেকৈ এপ্লাই কৰিব গোটেইখিনি ভিডিওটোত গম পাব এতিয়া মই ৰিক্ৰুটমেন্টৰ বিষয়ে সমকৈ কৈ দিও তো এইটো আহিছে ষ্টেট বেংক অফ ইণ্ডিয়াৰ ফালৰ পৰা তো ইয়াতে অলৱা পোষ্টৰ নাম হৈছে এপ্ৰেন্টিছি তো এইটো ভাৰতৰ গোটেই ৰাজ্যসমূহত এই পোষ্টসমূহ ওলাইছে টোটাল 8500 টাকাকৈ তো এইটো এটা এপ্ৰেন্টিছি অৰ্থাৎ জবৰ লগতে এইটো এটা ট্ৰেইনিং হ'ব তো এইটো এপ্ৰেন্টিছিৰ এইটো কোৰ্সটো কৰাৰ সময়ত আপোনালোকক এটা স্টাইপেনো দিয়া হ'ব সো এইটো এটা জবৰ লগতে এটা ট্ৰেইনিংৰ নিচিনা তো এইটো কোৰ্সটো কৰিলে আপুনি প্ৰথম বছৰত পাব মাহিলি 15000 টকাকৈ দ্বিতীয় বছৰত 16500 টকাকৈ তৃতীয় বছৰত 19000 টকাকৈ মাহিলি দৰমহা হিচাপে পাব তো ইয়াৰ পিছত আপুনি এই ট্ৰেনিংটো কৰাৰ পিছত এখন সাৰ্টিফিকেট পাব সেইখন খুবেই কামত আহে তো এতিয়া সব ইয়াৰ কাৰণে অসমত কেইটা পোষ্ট আছে অসমত টোটাল 90 টাকৈ পোষ্ট খালি হৈছে তো ইয়াৰ কাৰণে কোৱালিফিকেশন বিচাৰিছে Degree pass, আপুনি যিকোনো বিভাগৰ পৰা গ্ৰেজুৱেচন কৰা হ'ব লাগিব লগতে আপুনি লোকেল ল্যাঙ্গুৱেজ সমূহ জানিব লাগিব অসমৰ যেনে আসামিজ বেঙ্গলী বড়ো আৰু ইয়াতে বয়সৰ সময়সীমা দিয়া হৈছে 20 বছৰৰ পৰা 28 বছৰ অৱশ্যে এসসি এসটি হলে 5 বছৰ ৰেহাই থাকিব ওবিসি হলে 3 বছৰ ৰেহাই থাকিব তো এই কোৰ্সটো কৰাৰ কাৰণে অসমৰ বিভিন্ন জিলাত এই ট্ৰেনিং হ'ব দিয়া হ'ব সক বৰপেটাত 5টা বঙাইগাঁৱত 5টা কাছাৰত 4টা তেনেকৈ বিভিন্ন জিলাসমূহত দিয়া হৈছে তো ইয়াতে এইখিনি চাই লব তো এইটো আপোনাৰ কোৰ্সটো হ'ব 3 বছৰৰ আৰু ইয়াতে কৈছে যে এই কোৰ্সটো কৰাৰ সময়ত আপোনালোকে যদি IIBF নাইবা JIIB CIIB এনেকুৱা ধৰণৰ examination সমূহ দিব বিচাৰি তেতিয়ালে দিব পাৰিব এই examination সমূহ দিয়াৰ পিছতো আপুনি বেংকত সম্পূৰ্ণভাৱে এংগেজমেন্ট হৈ যাব পাৰিব তো এইটো কোৰ্সটোৰ কাৰণে কি হ'ব প্ৰথমে আপোনালোকৰ এটা লিখিত পৰীক্ষা লোৱা হ'ব অনলাইন যোগে ইয়াৰ পাছত লোকেল ল্যাঙ্গুৱেজটো টেষ্ট কৰা হ'ব লিখিত পৰীক্ষাটোৰ কাৰণে কি সিলেবাস থাকিব চাওক ইয়াতে দিয়া হৈছে যেনে আপোনাৰ জেনাৰেল ফাইনান্সিয়েল এৱাৰনেস 25 টা কোয়েশ্চন 25 মাৰ্কস 15 মিনিটৰ ইয়াৰ পিছত জেনাৰেল ইংলিছ 25 টা কোয়েশ্চন 25 মাৰ্কস 15 মিনিট এপটিটিউড 25 কোয়েশ্চন 25 মাৰ্ক 15 মিনিট ইয়াৰ পিছত ৰিজনিং কম্পিউটাৰ 25 টা কোয়েশ্চন 25 মাৰ্কস আৰু 15 মিনিট টোটাল 100 টা কোয়েশ্চন থাকিব 100 মাৰ্কসৰ হ'ব আৰু 1 ঘণ্টাৰ হ'ব তো ইয়াতে আপোনাৰ লিখিত পৰীক্ষাৰ বাবে আপোনাৰ দুটা ল্যাঙ্গুৱেজত দিব পাৰিব যেনে ইংলিছ আৰু হিন্দীত তো ইয়াতে আপোনাৰ নেগেটিভ মাৰ্কস থাকিব ইয়াৰ কাৰণে আপুনি এক্সামটো দিব লাগিব আৰু ইয়াতে পিছত মেৰিট লিষ্ট তৈয়াৰ কৰি আপোনাৰ সিলেকশন কৰা হ'ব তো ইয়াৰ পিছত লোৱা হ'ব লোকেল ল্যাঙ্গুৱেজটোৰ টেষ্ট আসামিজ নাইবা বেঙ্গলী নাইবা বড়ো যিকোনোটা ল্যাঙ্গুৱেজ আপুনি জানিব লাগিব ইয়াতে এটা এপ্লিকেশন ফিস পে কৰিব লাগিব জেনাৰেল ওবিসি আৰু ইডব্লিউএস এ 300 টকা এসসি এসটি পিডব্লিউডি এ কোনো এপ্লিকেশন ফিস পে কৰিব নালাগে তো এইটো এপ্লিকেশন ফিস আপুনি ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড নাইবা নেট বেংকিং অনলাইন যোগে পে কৰিব লাগিব এতিয়া চাও হাউ টু এপ্লাই এপ্লাই কৰিবলৈ আপুনি কেৱল অনলাইন মাধ্যমৰ দ্বাৰাহে এপ্লাই কৰিব পাৰিব ইয়াৰ কাৰণে ইয়াৰ ৱেবছাইটত গৈ এপ্লাই কৰিব পাৰিব ইয়াতে ৱেবছাইট সমূহ দিয়া হৈছে সক নাইবা আপুনি डायरेक्टली এপ্লাই অনলাইনত গয়ো এপ্লাই কৰিব পাৰে তো ইয়াৰ কাৰণে এপ্লাই আৰম্ভ হৈছে 20 নৱেম্বৰৰ পৰা আৰু ইয়াৰ লাষ্ট ডেটটো হৈছে 10 ডিসেম্বৰ তো ইয়াৰে एग्जामটো অনুষ্ঠিত হ'ব জানুৱাৰী মাহৰ 2021 চনৰ জানুৱাৰী মাহত এপ্লাই কৰিবলৈ মই ডেসক্ৰিপচনত লিংকটো দি দিম সবিশেষ এডভাৰটাইজমেন্টটো চোৱাৰ কাৰণে আমাৰ অফিচিয়েল ওয়েবসাইট asamguru.com ভিজিট কৰিব এইটো হ'ল টোটাল ৰিক্ৰুটমেন্টৰ ডিটেইলস ধন্যবাদ फ्रेंड्स আমাৰ চেনেলটো লাইক আৰু সাবস্ক্ৰাইব কৰক ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ